ডিকেডি কলেজ আগতে আহিছিলো সদায়, কিন্তু বহুদিনেই হ'ল ইয়ালৈ নহা। আজি আকৌ মন গ'ল, ভাবিলো সোঁৱৰণিৰ শুকান পাতখিলা আকৌ এবাৰ লুটিয়াইছো। মনত পৰেনে তোমাৰ? তোমাক যে লগ পাই সুধিছিলো কি খবৰ, তুমি কৈছিলা ভাল, আৰু তুমিও সুধিছিলা তোমাৰ পিছে কি খবৰ। তেতিয়া মই কৈছিলো মোৰনো আৰু কি, সেই একেই দিন একেই ৰাতি, কেৱল দিন বাৰ মাহ বছৰ সলনি, বাকীচোন সকলো একেই হৈ ৰৈ যায়। আৰু কথাষাৰ শুনি যে তুমি এটি হাঁহি মাৰিছিলা, বলি আগোষা। কোনজন বিধাতাই চজিলেহে তোমাক? নিশ্চয় গৰম বন্ধৰ মাহতিৰ প্ৰজেক্ট ষ্টাৰ্ট কৰিছে। কিন্তু এতিয়া আচ্ছা, জীৱনত বাৰু এই কিন্তুবোৰৰ কি প্ৰয়োজন? কিন্তু হেতেন এইবোৰে যেনেকৈ একোটা বিষাক্ত শব্দ। এতিয়াতো এইবোৰ কেৱল মোৰ স্মৃতি, জোনাকী ৰাতি হাতত গীটাৰ, মুখত চিগাৰেট লৈ ভাবি থকা আধৰুৱা এক কাহিনী। এতিয়াতো তুমি বিলাসী জীৱনৰ ৰাণী, ৰজা হল একোজন প্ৰখ্যাত আৰু চহকী ব্যক্তি। ভালেই হ'ল দিয়া, ভালেই হ'ল। এতিয়া হয়তো তোমাৰ স্বৰ্গ সুখ ক'তনো থাকিব পাৰিবা আমাৰ দৰে জুপুৰ গৃহ। আকাশৰ তৰাগনিৰ পৰা খেৰৰ চালি, বাথৰুমত চাৱাৰৰ পৰিৱৰ্তে বিনামূলীয়া বৰষুণৰ পানী। মনত পৰে কবিতা, মনত পৰে কেতিয়াবা অতীতৰ কথাবোৰ, তুমি মই আমি হোৱাৰ সপোনবোৰ। তেতিয়া আছিলা তুমি হায়াৰ ছেকেণ্ডেৰীৰ ছেকেণ্ড ইয়েৰৰ ছাত্ৰী। মোৰ মনত আছে, সদায় আহা কলেজলৈ এটা বেগ আৰু এটা নীলা ছাতি হাতত তুলি। বলেনকাইৰ দোকানখনেই আছিল আমাৰ আড্ডাৰ স্থলী। সদায় গৈ ৰওঁ তোমাক এবাৰ দেখা পাম, এটা ভৰি মাটি আৰু আনটো ভৰি বাইকত তুলি। মনত পৰে কবিতা তাহানিৰ দিনবোৰৰ কথা। কলেজৰ ড্ৰেছত নীলা ছাতিটো হাতত তুলি আহিছিলা কলেজলৈ বুলি বিদ্যা শপত। তেতিয়া লাখ টকীয়া হাঁহিটি ওলাই পৰিছিল মোৰ মুখৰ পৰা। আৰে এয়া কি, তোমাৰ মুখতো তেনে হাঁহি? আৰে বাহ, এয়া নিশ্চয় মোৰ হাঁহিৰে কামাল। সেইদিনা মোৰ কেনে লাগিছিল জানা, তোমাক যেন একেথৰে চাই ৰ, একেথৰে। ঐ জানা, কথা পাত না। हिच की गोली लो, किस दूर करो। যাওঁ দে, আশীৰ্বাদ দি দে কথা কম। तथास्तु। सिगरेट खाऊं বল এই গ'ল আৰু চাফাই। এক্সকিউজ মি, Yes? কলেজলৈ যোৱা? এনেও কলেজৰ ড্ৰেছত কঠীয়া তুলিবলৈ নাযাওঁ বাৰু। কিবা কৈছা? নাই, জাষ্ট ফৰ্মেলিটি। কলেজ যোৱা এনেই সুধিছোঁ আৰু। হ'ব দিয়া, আহিছোঁ। বাই বাই। শুনাচোন, কি? আৰে তুমিয়েতো কৈছা। মই কৈছিলোঁ নহয়, মানে মই আহিছিলোঁ মানে তোমাৰ মানে নামটো মানে মই। আৰে কি গাইছা? নহয় মানে তোমাৰ নামটো জানিব পাৰিম নেকি? কবিতা। কবিতা? মই অৱশ্যে কবিতাক ভালেই পাওঁ দেই। নাই, মানে মই কবিতাক ভাল পাওঁ, কবিতা লিখোঁ, কবিতা শুনো, ভাল পাওঁ আৰু কবিতাক। বাইদেউ নামটোতো নুসুধাই চাগে, মই নিজে কৈ দিওঁ। মোৰ নাম সুৰজ, ঘৰ দেৰগাঁও কমাৰ গাঁৱত। ঘৰত মোক বিকি বুলি মাতে।
অৱশ্যে লগৰবোৰে মোক পাগলৰ মক্কেল বুলিও মাতে দেই। এক্সকিউজ মি, আচ্ছা তোমাৰ হাঁহিৰ মূল্য কবা নেকি? এবাৰ কোৱা। হৃদয়খন বন্ধক দি হলেও কিনি লম তোমাৰ হাঁহি, মোৰ হৃদয়ৰ লাফিং ক্লাবৰ বিশেষ আকৰ্ষণ হিচাপে। বিশ্বাস কৰা কবিতা, তুমি যিদিনাই গ্ৰহণ কৰিছিলা মোৰ ভাল পোৱাৰ প্ৰস্তাৱ, উজাগৰি নিশা পাৰ কৰিছিলো তোমাৰ ভাৱনা। সেইদিনা হয়তো মোতকৈ সুখী আৰু কোনো নাছিল জানা। এনে লাগিছিল যেন গোটেই বিশ্ব ব্ৰহ্মাণ্ডই শুনাকৈ চিঞৰি চিঞৰি কম, হয় মই তোমাক ভাল পাওঁ, তুমি মোৰ প্ৰেয়সী, তুমি মোৰ মৰম, তুমি মোৰ ভাল পোৱা, তুমি মোৰ জীৱনৰ সংগী, তুমি মোৰ জীৱনৰ সংগী। মনত পৰে কবিতা, মনত পৰে সন্ধিয়াৰ সেই হোৱাটছআপ মেছেজ হৈ নিগৰি অহা প্ৰেমত উত্তাৱল হৃদয়ৰ অনুভূতি। ঐ কাইলৈ এবাৰ লগ পাম নেকি? কিবা আছিল? নাই, এনেই আৰু। বহুত দিন লগ পোৱা নাই, কলেজো বন্ধ, দেখাও নাই তোমাক। Okay, I will try. ৰিয়েলি? Of course. আচ্ছা, ক'ত লগ পাম কোৱা? দীপকদাৰ তাতে লগ হ'ম দিয়া। তুষাৰ আৰু টাইমটো কাইলৈ মৰ্ণিং কৈ দিম। মানে মোৰ অলপ কাম আছে, আজৰি হলে লগ কৰিম। Okay, Baba. No problem. অ'কে, কাইলৈ লগ কৰিম তেন্তে। নাও বাই। তুমি এছাইনমেণ্ট বনোৱা। Okay. Bye bye, মক্কেলটো। আৰে তুমিও। কবিতা, মনত আছেনে তোমাৰ? তুমিও স্বীকাৰ কৰিছিলা মৰম, ভাল পোৱা, লগতে সৰু সৰু অভিমান, এই সকলোবোৰৰ সোৱাদ লৈ পাৰ কৰিছিলো 2 বছৰ, 2 বসন্ত, কেৱল তোমাৰ লগত, কেৱল তোমাৰ লগত। মনত আছে মোৰ তাহানিৰ দিনবোৰ, তুমি মই আমি হোৱাৰ সপোনবোৰ। মনত আছে তুমি মই আমি একেলগে পাৰ কৰা 2 বসন্তৰ এটি এটি পল, এটি এটি মুহূৰ্ত। মনত আছে মোৰ সেউজীয়া উদ্যানত বহি কটোৱা সময়বোৰ। সময় গতিশীল, তুমি মোৰ নোহোৱা নালাগে, কিন্তু কিহৰ বাবে আছিল তোমাৰ মোলৈ থকা মৰম, ভাল পোৱা, প্ৰেম? ভুল কৰিলা, ভুল কৰিলা কবিতা, ভুল কৰিলা। বিশ্বাস কৰা কবিতা, তোমাৰ বাবেই নিজৰ পৰা দূৰৈত ৰাখিছিলো মধুশালাৰ পিছফালৰ কেবিনটো। তোমাৰ বাবেই বাদ দিছো সুনীলদাৰ দোকানত সদায় আবেলি কিনা বগা ৰঙৰ চিগাৰেটৰ পেকেটটো। তোমাৰ বাবেই পাহৰি গৈছিলো পল্লৱ আৰু গুঞ্জনহঁতৰ আড্ডাত বহা মাৰিজুৱানাৰ পাক খোৱা তৃপ্তি। তুমি কি বুজি পাবা সেমেকা ৰাতিত খিৰিকীৰ কাষত বহি লোৱা চিগাৰেটৰ খোৱা। পাগল প্ৰেমিক মই, পাগল প্ৰেমিক। ভালেই কৰিলা কবিতা, ভালেই কৰিলা, ভালেই কৰিলা। অন্তত শিকাই থৈ গলা যে জীৱনটো এখন ক্ৰিকেট মেচ, জিকিলে 6 আৰু নিজিকিলে হয়তো আউট। পাগল প্ৰেমিক, পাগল প্ৰেমিক হৈ লৈ যাবা, কেৱল সুখত থাকাটো, সুখত থাকা। পাগল প্ৰেমিক, পাগল হৈ লৈ যাবা।